নমস্কাৰ স্বাগতম জনাইছো এয়া হৈছে নিউজ 18 অসম নৰ্থ ইষ্টৰ প্ৰাইম টাইম 18 আৰু ষ্টুডিঅত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা দ্বিতীয়বাৰৰ বাবে ডিজিটেল বাজেট দাখিল কৰিলে কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে কিন্তু 2022-23 বৰ্ষৰ বাজেট দাখিলৰ পিছত এতিয়া কিহৰ হ'ব মূল্যবৃদ্ধি আৰু কিহৰ কমিব দাম সমাহক এক বিশেষ প্ৰতিবেদন In the last two budgets we have rationalized several customs exemptions. We have once again carried out an extensive consultation. কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰা বাজেটত ইন্ধনৰ মূল্য বৃদ্ধি আনব্লেন্ডেড ইন্ধনৰ প্ৰতি লিটাৰত 2 টকা বৃদ্ধি কৰিলে চৰকাৰে বিগত কেইবা মাহো ইন্ধনৰ দামৰ সালসলনি হোৱা নাই তাৰ মাজতে আজি বাজেটত ইন্ধনৰ মূল্য বৃদ্ধি কৰিলে চৰকাৰে To encourage the efforts for blending of fuel, unblended fuel shall attract an additional differential excise duty of rupees 2 per litre from first day of October 22. আনহাতে সাধাৰণ জনতালৈ সুখবৰ দি সামৰাৰ সামগ্ৰী আৰু কাপোৰৰ দাম হ্ৰাস কৰিছে কেন্দ্ৰই বাজেটত হ্ৰাস কৰা হৈছে টিখাৰ সামগ্ৰীৰ দাম বসা বসা ৰাসায়নিক সামগ্ৰীৰ দাম কমিব পেট্ৰকেমিকেল সামগ্ৰীৰ শুল্ক হ্ৰাস কৰাৰ ফলত ইয়াৰ পৰা উৎপাদিত সামগ্ৰীৰ দাম কমিব হীৰাৰ আমদানিত সীমা শুল্ক 5% লৈ হ্ৰাস কৰাৰ ফলত দাম কমিব হীৰাৰ To give a boost to the gems and jewelry sector, customs duty on cut and polished diamonds and gemstones is being reduced to 5%. Customs duty on certain critical chemicals, namely methanol, acetic acid, and heavy feedstocks for petroleum refining are being reduced, while duty is being raised on sodium cyanide, for which adequate capacity in the domestic arena exists. These changes will help in enhancing domestic value addition. Duty is being reduced on certain inputs required for shrimp aquaculture so as to promote its exports. আনহাতে আয়কৰৰ ক্ষেত্ৰত নতুনকৈ কোনো ৰেহাইৰ ঘোষণা নাই বাজেটত আয়কৰৰ সীমাৰ কোনো সলনি নকৰিলে চৰকাৰে ইয়াৰ বিপৰীতে চৰকাৰৰ কৰ্মচাৰীৰ বাবে এনপিএছত কৰ ৰেহাইৰ সীমা 10%ৰ পৰা 14%লৈ বৃদ্ধি কৰিছে দিব্যাংগসকলৰ বাবে কৰ ৰেহাই দিছে নিৰ্মলা সীতাৰমণৰ বাজেটে একে সময়তে আয়কৰ ৰিটাৰ্ণৰ শুধৰণিৰ সময় 2 বছৰলৈ বৃদ্ধি কৰিলে চৰকাৰে I propose to increase the tax deduction limit from 10% to 14% on employers' contribution to the MPS account of state government employees as well. This would help in enhancing the social security benefits of the state government employees and bring them at par with central government employees. Tax relief to persons with disability. I am proposing a new provision permitting taxpayers to file an updated return on payment of additional tax. This updated return can be filed within 2 years from the end of the relevant assessment year. ইপিনে কৰোনা মহামাৰী সত্ত্বেও জিএসটি বৃদ্ধি হোৱা বুলি সংসদত জনালে নিৰ্মলা সীতাৰমণে জানুৱাৰীত অভিলেখ হাৰত গ্ৰছ জিএসটি সংগ্ৰহ হোৱা বুলি জনাই বিত্তমন্ত্ৰীয়ে 2022ত 1.4 লাখ কোটি টকাৰ জিএসটি সংগ্ৰহ কৰিছে চৰকাৰে জিএসটি সংগ্ৰহ বৃদ্ধিয়ে অৰ্থনীতিৰ পুনৰ উত্থানৰ ইংগিত দিছে নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিলে 2022-23 বৰ্ষৰ বাজেট সংসদত দাখিল কৰা দ্বিতীয়খন ডিজিটেল বাজেটত নাই বিশেষ চমক অৱশ্যে কৃষি খণ্ড স্বাস্থ্য শিক্ষা প্ৰতিৰক্ষা আৰু নিবনুৱা সংস্থাপনত বাজেটত দিয়া হৈছে গুৰুত্ব কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে মঙলবাৰে দাখিল কৰিলে দ্বিতীয়খন ডিজিটেল বাজেট Honorable Speaker, দিনৰ 11 বজাত দাখিল কৰা বাজেটত নাই বিশেষ চমক গুৰুত্ব দিয়া হল কৃষি খণ্ড স্বাস্থ্য শিক্ষা প্ৰতিৰক্ষা আৰু নিবনুৱা সংস্থাপনত পূৰ্বৰ দৰে বাহাল ৰাখিলে আয়কৰ গাঁথনি ঘৰে ঘৰে পানী যোগানত গুৰুত্ব পিএমএৱাইৰ অধীনত 80 লাখ ঘৰ নিৰ্মাণৰ প্ৰস্তাৱ পিএমএৱাইৰ অধীনত ধাৰ্য 48,000 কোটি টকা চলিত বৰ্ষতে 5G সেৱা আৰম্ভ কৰাৰ প্ৰস্তাৱ গাঁৱে গাঁৱে উপলব্ধ হ'ব অপটিকেল ফাইবাৰ our vision is that all villages and their residents should have the same access to e-services, communication facilities, and digital resources as urban areas and their residents. The contracts for laying optical fiber in all villages, including remote areas, will be awarded under the BharatNet project through PPP in 22 and 23.
Completion is expected in 2025. Measures will be taken to enable better and more efficient use of the optical fiber. Export promotion. মঙলবাৰে দাখিল কৰা বাজেটত কৰোনা কালৰ বিধ্বস্ত অৰ্থনীতি পুনৰুদ্ধাৰৰ বাবে উদ্যোগ খণ্ডৰ বিকাশত গুৰুত্ব আৰোপ কৰাৰ লগতে সেৱা খণ্ডত অধিক বিনিয়োগৰ প্ৰস্তাৱ ৰখা হয়। দেশৰ অৰ্থনীতি সুস্থিৰ বুলি বাজেট ভাষণত উল্লেখ কৰি বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে ঔদ্যোগিক বিকাশৰ বাবে অহা 5 বছৰত 6,000 কোটি টকা ব্যয় কৰা হ'ব বুলি ব্যক্ত কৰে। ইয়াৰ উপৰি ছাত্ৰ ছাত্ৰীৰ শিক্ষাৰ বাবে স্থাপন হ'ব 200টা টিভি চেনেল, খোলা হ'ব ডিজিটেল বিশ্ববিদ্যালয়, নতুনকৈ স্থাপন কৰা হ'ব 2 লাখ অংগনৱাড়ী কেন্দ্ৰ, 60 লাখ নতুন চাকৰিৰ প্ৰতিশ্ৰুতি, সৌৰশক্তিৰ বাবে 19,500 কোটি টকা আবণ্টন, স্বাস্থ্য খণ্ডলৈ অনা হ'ব ডিজিটেল প্লেটফৰ্ম। An open platform for the national digital health ecosystem will be rolled out. It will consist of digital registries of health providers and health facilities, unique health identity, consent framework and universal access to health facilities. The pandemic has accentuated mental health problems in people of all ages. To better the access to quality mental health counseling and care services, a national tele-mental health program will be launched. ব্যক্তিগত বিনিয়োগ বৃদ্ধিত গুৰুত্ব আৰোপ কৰি বিত্তমন্ত্ৰী সীতাৰমণে 2026 বৰ্ষলৈ বিত্তীয় ঘাটি বৰ্তমানৰ 6.4%ৰ পৰা 4.5%লৈ হ্ৰাস কৰাৰ লক্ষ্য নিৰূপণ কৰে বাজেটত। জানুৱাৰী মাহতেই দেশত অভিলেখ সংখ্যক GST সংগ্ৰহ হৈছে বুলি উল্লেখ কৰে। সামগ্ৰিকভাৱে এখন চমকহীন উন্নয়নমুখী বাজেট দাখিল কৰিলে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে। অৰ্থনৈতিক সংস্কাৰতকৈও দেশৰ অৰ্থনীতি বিকাশত অধিক গুৰুত্ব দিয়া পৰিলক্ষিত হ'ল এই বাজেটখনত। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। এইবাৰ মহানগৰ আৰক্ষীয়ে এক বৃহৎ সফলতা লাভ কৰিছে। ম্যানমাৰৰ পৰা সৰবৰাহ কৰা প্ৰায় 36 কোটি টকাৰ হেৰইন জব্দ হৈছে গুৱাহাটী মহানগৰীত। ড্ৰাগছসহ 2 সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰি আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত। ড্ৰাগছৰ কলা সাম্ৰাজ্যত ধাৰাবাহিকভাৱে পৰিছে অসম আৰক্ষীৰ হাতোৰা। এইবাৰ গুৱাহাটী মহানগৰীত জব্দ হৈছে প্ৰায় 36 কোটি টকা ড্ৰাগছ, 4.5 কিলো হেৰইন জব্দ কৰাৰ লগতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে ড্ৰাগছ সৰবৰাহকাৰী ট্ৰাক চালকসহ 2জনক। বশিষ্ঠ আৰু গড়চুক আৰক্ষীয়ে 37 নং ৰাষ্ট্ৰীয় ঘাইপথত যুটীয়াভাৱে চলাইছিল অভিযান। সেই সময়তে অভিযানকাৰী আৰক্ষীয়ে ট্ৰাকৰ বাম্পাৰত লুকুৱাই অনা অৱস্থাত জব্দ কৰে 36 কোটি টকাৰ হেৰইন। যোৱা নিশা চলোৱা এটা অভিযানত আমি 4.5 কেজি 4.5 কেজি হেৰইন আমি সিজ কৰিছোঁ এখন ট্ৰাকৰ পৰা, আৰু আমি তাৰ পৰা 2টা আমি সৰবৰাহকাৰীক আমি এৰেষ্ট কৰিছোঁ, ট্ৰাকখনো আমি জব্দ কৰিছোঁ। ম্যানমাৰৰ পৰা মৰে হৈ অসমত প্ৰৱেশ কৰিছিল ড্ৰাগছ সৰবৰাহকাৰী চক্ৰটো। ড্ৰাগছসহ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা 2 সৰবৰাহকাৰীৰ ঘৰ হৈছে মণিপুৰত। এতিয়া এইবাৰ তেওঁলোক এটা নতুন কৌশল কৰিলে, এইবাৰ ট্ৰাকখনৰ বাম্পাৰত আনিছে। গতিকে বাম্পাৰত যেতিয়া সোমোৱাই সেই বাম্পাৰটো কাটি আমি ইলেক্ট্ৰিক কাটিং মেচিন দি কাটি বহু সময় লাগিছে। তাৰ পাছত এই ড্ৰাগছখিনি আমি তাৰ পৰা উদ্ধাৰ কৰিব পাৰিম, আৰু এইখিনিৰ মূল্য ইণ্টাৰনেশ্যনেল মাৰ্কেটত পাৰ কেজি 7 to 8 crores। গতিকে 4.5 কেজি এই পাৰ্টিকুলাৰ 4.5 কেজি হেৰইনৰ মূল্য ইণ্টাৰনেশ্যনেল মাৰ্কেটত 31.5 crores পৰা 36 crores ভিতৰত। ইপিনে 2 ড্ৰাগছ সৰবৰাহকাৰী ইডমিয়া আৰু নৱাজ খানক গ্ৰেপ্তাৰ কৰি মহানগৰ আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত। আৰক্ষীৰ সন্দেহ ধৃত 2জনৰ লগত জড়িত আছে ড্ৰাগছ সৰবৰাহৰ এটা আন্তঃৰাষ্ট্ৰীয় নেক্সাছ। মুখ্যমন্ত্ৰীৰ কঠোৰ নিৰ্দেশৰ পিছতে ড্ৰাগছ মাফিয়াৰ বিৰুদ্ধে এতিয়া এনেদৰে ফুল একশ্যনত নামিছে অসম আৰক্ষী। কৰবাত যদি জব্দ হৈছে বুজন পৰিমাণৰ ড্ৰাগছ, কৰবাত আকৌ আৰক্ষীৰ এনকাউণ্টাৰত আহত হৈছে দুৰ্ধৰ্ষ ড্ৰাগছ মাফিয়া। বশিষ্ঠৰ পৰা উৎপল হালৈৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।
আজি 53 বছৰত ভৰি দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিশা 12 বজাত মুখ্যমন্ত্ৰীৰ বাসগৃহত কেক কাটি জন্মদিনৰ শুভেচ্ছা জনালে দলীয় নেতাকৰ্মী তথা অনুৰাগীয়ে ইপিনে মুখ্যমন্ত্ৰীগৰাকীৰ জন্মদিন উপলক্ষে ভিন্ন প্ৰান্তত দেখা গ'ল উখল মাখল পৰিৱেশ ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ জন্মদিন মুখ্যমন্ত্ৰীগৰাকীৰ জন্মদিনক লৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তত উৎসাহ উদ্দীপনাই বিৰাজ কৰিছে তেখেতৰ জন্মদিনৰ কাৰণে আমি কেক এটা আনিছো কাটিবৰ কাৰণে তেখেতৰ জন্মদিন আৰু আগলৈ আমাৰ জালুকবাৰী সমষ্টিৰ ৰাইজৰ জালুকবাৰী সমষ্টি বুলি নহয় গোটেই অসমবাসীৰ গোটেই ভাৰতবৰ্ষবাসীৰ অন্তৰতে তেওঁ এতিয়া বৰ্তমান প্ৰতিষ্ঠা হৈছে জালুকবাৰী সমষ্টিৰ অন্তৰ্গত পাণ্ডু মালিগাঁও ৰাইজৰ উদ্যোগত দেওবাৰৰ পৰা 3 দিনীয়া কাৰ্যসূচীৰে জন্মদিন পালন কৰা হৈছে মুখ্যমন্ত্ৰীগৰাকীৰ প্ৰথম দিনা অনুষ্ঠিত হৈছিল চিত্ৰাংকন প্ৰতিযোগিতা ৰক্তদান শিবিৰ দ্বিতীয় দিনা সম্পন্ন হয় বৃক্ষৰোপণ কাৰ্যসূচী মুখ্যমন্ত্ৰীৰ জন্মদিনটোত বিশেষভাৱে সক্ষমসকলক হুইলচেয়াৰ বিতৰণ কাৰ্যসূচী পালন কৰে স্থানীয় লোকসকলে আনফালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ জন্মদিন উপলক্ষে মাজুলীৰ দুখন সত্ৰৰ পৰা মুখ্যমন্ত্ৰীগৰাকীয়ে আমন্ত্ৰণ কৰিছিল কণমানি বৈষ্ণৱসকলক আৰু সেই আমন্ত্ৰণ ৰক্ষা কৰি গুৱাহাটীলৈ ওলাল ঐতিহাসিক দক্ষিণপাট আৰু আউনীআটী সত্ৰৰ 47জন কণমানি বৈষ্ণৱ ভাগিন ইয়াৰ মাজতে মৰিয়নীত হিমন্ত বিশ্ব শৰ্মা ফেন ক্লাবৰ উদ্যোগতো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ জন্মদিন উদযাপন কৰা হয় এই অনুষ্ঠানতেই মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কৰ্মীয়ে আনুষ্ঠানিকভাৱে বিদায় জনাব তেওঁৰ PSOসকলক আজি আমাৰো দুখ লাগিছে কিন্তু এটা হিচাপত দুখ লগা নাই আজি সাধাৰণ কনিষ্ঠবৰ্গজনা হৈ দেহৰক্ষী হিচাপে আজি 5 বছৰ দিনে কাম কৰি আছিলোঁ যদিও আজি এনেকুৱাই গৌৰৱ অনুভৱ কৰিছোঁ অসমৰ মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া দেৱৰ বাৰ্থডেৰ দিনাই এখন ডিঙিত আজি গামোচা পিন্ধিবলৈ পাইছোঁ আৰু এটা জেকেট সহকাৰে সন্মান সহকাৰে বিদায় মুহূৰ্তই সন্মান সহকাৰে আজি আমাক প্ৰত্যাহাৰ কৰিছে উত্তৰ গুৱাহাটীত দৌলগোবিন্দ মন্দিৰতো মুখ্যমন্ত্ৰীৰ জন্মদিন উপলক্ষে বিশেষ কাৰ্যসূচীৰ আয়োজন কৰা হৈছে আনকি এই কাৰ্যসূচীত অংশগ্ৰহণ কৰিবলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকো আমন্ত্ৰণ জনোৱা হৈছে মহাপ্ৰভু দৌলগোবিন্দৰ শ্ৰীচৰণত সেৱা আগবঢ়ালোঁ আৰু আজি ইয়াত এটা সৰু অনুষ্ঠানো আছে তাতো অংশগ্ৰহণ কৰিম এই অনুষ্ঠানতে উত্তৰ গুৱাহাটী শিশুগ্ৰামৰ শিশুসকলৰ লগত কেক কাটি জন্মদিন উদযাপন কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে ইফালে বটদ্ৰৱাতো মুখ্যমন্ত্ৰীৰ জন্মদিন পালন শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান বটদ্ৰৱা থানত শৰাই নৈবেদ্য আগবঢ়াই সেৱা জনাই বটদ্ৰৱাবাসী ৰাইজে মুখ্যমন্ত্ৰীৰ বাবে ইফালে আন বহুজনৰ লগতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক জন্মদিনৰ শুভেচ্ছা জ্ঞাপন কৰিলে দেশৰ প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰী আৰু ৰাষ্ট্ৰীয় বিজেপিৰ সভাপতিয়ে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট নতুন বাজেটত নতুন চাকৰিৰ প্ৰতিশ্ৰুতি 2022-23 বৰ্ষৰ বাজেট দাখিল কৰি নতুনকৈ 60 লাখক চাকৰি প্ৰদানৰ প্ৰতিশ্ৰুতি দিলে কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দেশৰ ক্ৰয় ক্ষমতা বৃদ্ধিৰ সংকল্পৰে কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে সদনত বাজেট দাখিল কৰে বাজেট ভাষণত কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে নিয়োগ বৃদ্ধিৰ ক্ষেত্ৰত কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা কৰে চলিত বিত্তীয় বৰ্ষত 60 লাখ নতুন চাকৰিৰ প্ৰতিশ্ৰুতি দিয়া কেন্দ্ৰীয় বিত্তমন্ত্ৰীয়ে মেক ইন ইণ্ডিয়াৰ অধীনত 60 লাখ নিযুক্তিৰ প্ৰতিশ্ৰুতি আত্মনিৰ্ভৰ ভাৰতৰ অধীনত চাকৰি দিব 16 লাখক The productivity-linked incentive in 14 sectors for achieving the vision of Atmanirbhar Bharat has received excellent response, with potential to create 60 lakh new jobs and an additional production of 30 lakh crores during next 5 years. News Desk, News 18 Assam Northeast. প্ৰাইম টাইম 18 চলি থাকিব কিন্তু এইখিনিতে সময় সমু বাণিজ্যিক বিৰতিৰ আপুনি চাই আছে প্ৰাইম টাইম 18 চলিত বৰ্ষতে ভাৰতত আৰম্ভ হ'ব 5G সেৱা ইণ্টাৰনেট সেৱা উন্নত আৰু অধিক শক্তিশালী কৰাৰ লক্ষ্যৰে 5G সেৱাৰ প্ৰস্তাৱ আনিছে কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে 5G সেৱাৰ বাবে অচিৰেই নিলাম হ'ব স্পেক্ট্ৰাম ডিজিটেল ইণ্ডিয়াত এতিয়া সকলো নিৰ্ভৰশীল হৈ পৰিছে ইণ্টাৰনেটৰ ওপৰত
শিক্ষাৰ পৰা আৰম্ভ কৰি খোৱা বোৱালৈকে সকলো আজি অনলাইন ব্যৱস্থাৰে সংযুক্ত হৈ পৰিছে। সেই দেশত ইণ্টাৰনেট সেৱা উন্নত আৰু শক্তিশালী কৰিবলৈ 2022 চনত 5G সেৱা আৰম্ভ হ'ব ভাৰতত। ব্যক্তিগত কোম্পানীসমূহে 5G সেৱা আৰম্ভ কৰিব। 5G সেৱাৰ বাবে অচিৰেই স্পেক্ট্ৰাম নিলাম হ'ব। 5G সেৱা আৰম্ভ কৰিবলৈ দৰকাৰী উপকৰণৰ বাবে PLI আঁচনি আৰম্ভ কৰিব চৰকাৰে। একে সময়তে অনলাইন গেমিং সেক্টৰ বিকাশৰ বাবেও পেনেল গঠন কৰিছে চৰকাৰে। Telecommunications in general and 5G technology in particular can enable growth and offer job opportunities. Required spectrum auctions will be conducted in 2022 to facilitate rollout of 5G mobile services within 2022-23 by private telecom providers. 5G সেৱা আৰম্ভ কৰাৰ লগে লগে দেশৰ প্ৰতিখন গাঁৱক ব্ৰডবেণ্ডৰ সৈতে সংযুক্ত কৰা হ'ব। গাঁওসমূহক অপটিকেল ফাইবাৰেৰে সংযুক্ত কৰা হ'ব। To enable affordable broadband and mobile service proliferation in rural and remote areas, 5% of annual collections under the Universal Service Obligation Fund will be allocated. This will promote R&D and commercialization of technologies and solutions. Our vision is that all villages and their residents should have the same access to e-services, communication facilities, and digital resources as urban areas and their residents. The contracts for laying optical fiber in all villages, including remote areas, will be awarded under the BharatNet project through PPP in 22 and 23. Completion is expected in 2025. Measures will be taken to enable better and more efficient use of the optical fiber. Export promotion. Bureau Report, News18 Assam Northeast. 2022-23 বৰ্ষৰ কেন্দ্ৰীয় বাজেটত উত্তৰ পূবৰ বিকাশৰ বাবে ঘোষণা কৰা হৈছে বিশেষ আঁচনি। উত্তৰ পূৰ্বাঞ্চলৰ উন্নয়নৰ বাবে আবণ্টন দিয়া হৈছে 1500 কোটি টকা। কিন্তু কি কি ক্ষেত্ৰত আহিব উন্নয়ন? কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ বাজেটত উত্তৰ পূবৰ বিকাশৰ বাবে বিশেষ আঁচনি। A new scheme, Prime Minister's Development Initiative for the Northeast. অঞ্চলটোৰ বাবে 1500 কোটি টকা আবণ্টন দিছে এইবাৰৰ বাজেটত। কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে বাজেট ভাষণত কয়, অঞ্চলটোৰ উন্নয়নৰ বাবে গ্ৰহণ কৰা আঁচনিয়ে মহিলা আৰু যুৱক-যুৱতীৰ জীৱিকাৰ বাট মুকলি কৰিব। It will fund infrastructure in the spirit of PM Gati Shakti and social development projects based on felt needs of the Northeast. This will enable livelihood activities for youth and women, filling the gaps in various sectors. It will not be a substitute for existing central or state schemes. While the central ministries may also post their candidate projects, priority will be given to those posted by the states. An initial allocation of 1,500 crores of rupees will be made, and the initial list of projects is given in Annexure 1 of my speech. News Desk Report, News18 Assam The Northeast. activities will include construction of village infrastructure, housing. আনফালে ইলেক্ট্ৰিক গাড়ীৰ ক্ষেত্ৰত বাজেটত নতুন বেটাৰী সোৱেপিং পলিচিৰ কথা ঘোষণা কৰিছে কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে। এই পলিচি বলবৎ হলে গ্ৰাহকে কেনে ধৰণৰ সুবিধা লাভ কৰিব চাওঁ আহক। ইলেক্ট্ৰিক গাড়ীৰ বাবে হ'ব বেটাৰী সোৱেপিং পলিচি। ইলেক্ট্ৰিক গাড়ীৰ বাবে স্পেচিয়েল মোবিলিটি জোন উন্নীত কৰা হ'ব। We will promote a shift to use of public transport in urban areas. This will be complemented by clean tech and governance solutions, special mobility zones with zero fossil fuel policy and EV vehicles. Battery swapping policy. Considering the constraint of space in urban areas, for setting up charging stations at scale,
a battery swapping policy will be brought out and interoperability standards will be formulated. ইলেক্ট্ৰিক গাড়ীৰ বাবে বেটাৰী বনোৱাত ব্যক্তিগত খণ্ডক গুৰুত্ব সেমি কণ্ডাক্টৰ উৎপাদনৰ বাবে উদ্যোগ স্থাপন কৰা হ'ব The private sector will be encouraged to develop sustainable and innovative business models for battery or energy as a service. This will improve efficiency in the EV ecosystem. নতুন বেটাৰী সোয়াপিং পলিসি হলে গ্ৰাহকৰ কেনে সুবিধা হ'ব ধৰি লওক আপুনি ইলেক্ট্ৰিক গাড়ীৰে কৰবালৈ গৈ আছে গাড়ীৰ বেটাৰীত থকা চাৰ্জাৰে 10 কিলোমিটাৰ মানহে যাব পাৰিব নতুন বেটাৰী সোয়াপিং পলিসিৰ অধীনত আপুনি বাটতে দোকানত আন এটা বেটাৰী খলাই ল'ব পাৰিব অৱশ্যে ইলেক্ট্ৰিক গাড়ীৰ দাম নিয়ন্ত্ৰণৰ ক্ষেত্ৰত কোনো ব্যৱস্থাৰ কথা ঘোষণা নকৰিলে কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত সদ্ভাৱনা প্ৰকল্পৰ শুভ উদ্বোধনী অনুষ্ঠান এই অনুষ্ঠানত উপস্থিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মন্ত্ৰী অতুল বৰা ৰঞ্জিত দাস পীযুষ হাজৰিকা সচিবালয়ৰ পুৰণি ফাইল নিষ্পত্তি কৰাৰ লক্ষ্যৰে ৰাজ্য চৰকাৰে আৰম্ভ কৰিছে সদ্ভাৱনা প্ৰকল্প এই সদ্ভাৱনা পৰ্টেলৰ জৰিয়তে ফাইলৰ স্থিতি অৱগত হ'ব পাৰিব জনতাই এই পৰ্টেলৰ জৰিয়তে সংযোগ কৰিব পাৰিব ফাইল নম্বৰ 2023 চনৰ 10 মেৰ ভিতৰত জনতা ভৱনত পেপাৰলেছ কৰাৰ লক্ষ্য ৰাজ্য চৰকাৰৰ ইপিনে চলিত বৰ্ষৰ 15 আগষ্টৰ ভিতৰত সকলো পুৰণি ফাইল নিষ্পত্তি কৰাৰ লক্ষ্য হাতত লৈছে চৰকাৰে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত এই বিশেষ অনুষ্ঠান সদ্ভাৱনা প্ৰকল্পৰ শুভ উদ্বোধনী হ'ল মুখ্যমন্ত্ৰীয়ে বক্তব্য প্ৰদান কৰিছে আমি শুনাইছো অতিৰিক্তভাৱে আহিব আৰু এই সুবিধা ভাৰতবৰ্ষৰ আন ৰাজ্যসমূহেও লাভ কৰিব মূলধনী যেটো ব্যয়ৰ বাবে আজি 2 বছৰৰ পৰা ভাৰত চৰকাৰে এটা পুঁজি আমাক দি আছিল বছৰি 400 কোটি 600 কোটি 10,000 কোটি টকা দেশৰ বাবে বাজেট আছিল তাৰ অংশ হিচাপে আমি 400 কোটি টকা পাইছিলো এইবাৰ দেশৰ বাবে বাজেটটো 1 লাখ কোটি টকালৈকে বৃদ্ধি কৰিলে তাৰমানে 10 গুণ বৃদ্ধি কৰিলে সেই হিচাপত অসমতো যদি সকলো ঠিক ঠাক থাকে মূলধনী ব্যয়ৰটো যে আমি 400 কোটি টকা পাইছিলো সেয়াও হয়তো 3-4 কোটি টকালৈকে বৃদ্ধি হ'ব আমি আগতে ঋণৰ ক্ষেত্ৰত বহুতবাৰ আলোচনা কৰিছো ৰিজাৰ্ভ বেংকে ষ্টেটক মুঠ জিডিপি 3.5% লোন দিছিলে বা লোন লবৰ কাৰণে অনুমতি দিছিলে এইবাৰ বিত্তমন্ত্ৰী ডাঙৰীয়ানীয়ে বাজেটত উল্লেখ কৰিছে যে ষ্টেটক লোন ল'ব পৰা সক্ষমতা 3.5 জিডিপিৰ পৰা 4% লৈকে বৃদ্ধি কৰা হ'ব আৰু তাক পাৱাৰ সেক্টৰ ৰিফৰ্মৰ লগত লিংক কৰা হ'ব অকল যদি গোটেই বাজেটখনত আলোচনা নকৰি অকল এই তিনিটা দিশতে যদি আমি সীমাবদ্ধ থাকো তেতিয়াহলে অহা বছৰত আমি ৰাজ্যৰ অৰ্থনৈতিক বৰ্তমানৰ পৰ্যায়লৈ আৰু বহুত শক্তিশালী পৰ্যায়লৈ লৈ যাব পাৰিম এগ্ৰো ফৰেষ্ট্ৰি ডিজিটেল কাৰেন্সি প্ৰাইম মিনিষ্টাৰ ইনিচিয়েটিভ ফৰ নৰ্থ ইষ্ট আৰু নেচাৰেল ফাৰ্মিং এই গোটেই বিলাকে পোষ্ট কোভিড ইকনমিক ৰিকভাৰীত সহায় কৰিব স্যার মার্চত আপোনাৰ অসমত বাজেট দাখিল আৰু বিৰোধীয়ে কৈছে যে সংযোজিত বাজেট হ'ব বিত্তীয় ৰচনী এই বছৰ অসমত আমি চেষ্টা কৰিছো যে প্ৰথমবাৰৰ বাবে বিত্তীয় ব্যয় 1 লাখ কোটিৰ ওচৰলৈ লৈ যোৱাৰ বাবে আজিলৈকে অসমৰ ইতিহাসত কেতিয়াও হোৱা নাই আমি এইবাৰ 1 লাখ চুব নোৱাৰিম 95,000 crores আমি যাব পাৰিম কংগ্ৰেছৰ দিনত এক্সপেন্ডিচাৰ আছিল 42,000 কোটি টকা তাৰ জায়গাত আমি 95,000ত যাম আৰু অহা বছৰ আমি 1 লাখ ক্ৰছ কৰি গুচি যাম আৰু অসমৰ জিডিপিৰো এইবাৰ অভাৱনীয়ভাৱে বৃদ্ধি হৈছে এনেকুৱা ধাৰণা এটা ইতিমধ্যে আমি পাইছো সকলো ব্যৱস্থা গ্ৰহণ কৰা হৈছে বিশেষকৈ ফাইল নিষ্পত্তিৰ ক্ষেত্ৰত পুৰণি ফাইলবোৰৰ কাম যাতে অতি সোনকালে হ'ব পাৰে তাৰ বাবে এই সদ্ভাৱনা প্ৰকল্প আৰম্ভ কৰা হৈছে ইতিমধ্যে মুকলি হ'ল এই প্ৰকল্প তাৰ পাছতেই মুখ্যমন্ত্ৰীয়ে সংবাদ মাধ্যমৰ সন্মুখত ভাষ্য প্ৰদান কৰিছে আৰু বাতৰিত পুনৰ সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ